নমস্কাৰ প্ৰথমে মই আপোনাক এছ.জি. ৰংপুৰ চেনেললৈ মই শৰৎ গগৈ স্বাগতম জনালোঁ। আজি মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনাৰ বাবে। এই ভিডিঅ'ত আপুনি চাবলৈ পাব কুকুৰাৰ পোৱালিবিলাকক আমি ৰেনিখেট ভেকচিন কেনেকৈ দিব লাগে তাৰ ওপৰতে মই ভিডিঅ'টো কৰিছোঁ। আৰু এই ভিডিঅ'টোৱে যিসকল কুকুৰা পালকে প্ৰথম এই ভেকচিনটো দিব আৰু সেইসকলৰ বাবে বেছি ফলপ্ৰসূ হ'ব। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰেনিখেট ভেকচিন ডাঙৰবিলাকৰ কাৰণেও বেলেগ থাকে আৰু পোৱালিবিলাকৰ কাৰণেও বেলেগ থাকে। আজি মই এই পোৱালিবিলাকৰ দিয়াৰ ভেকচিনটো আনিছোঁ। আপুনি ফাৰ্মেচীৰ পৰা যেতিয়া ৰেনিখেট ভেকচিনটো আনিব তেতিয়া আপুনি এনেধৰণে এটা পলিথিনত বৰফৰ টুকুৰা ভৰাই নতুবা ঠাণ্ডা পানী ভৰাই এই ভেকচিনটো আনিব লাগিব, নহ'লে বেয়া হৈ যোৱাৰ চান্স থাকে। আৰু এই সৰু দেখিছে এইটোৱে ভেকচিন। এইটোৰ বৰ বেছি দাম নহয়, এইটো 26 টকা লিখা আছে আৰু আপোনাৰ চিৰিঞ্জৰ সৈতে 30 টকা এটা ল'ব। আপুনি এই ভেকচিনটো 100 কুকুৰা পোৱালিক আপুনি দিব পাৰিব। আপুনি 1 টোপালকৈ দিব লাগে। ইয়াক আমি ইনজেকশ্যনৰ দ্বাৰাই আমি পুচিং নকৰোঁ পোৱালিবিলাকক। আৰু এই পোৱালিবিলাকৰ যেতিয়া আপোনাৰ ব্ৰুডিঙৰ টাইমৰ ভিতৰতে আপুনি এই ভেকচিনটো দিব লাগিব। এই ভেকচিনটো দিয়াৰ পিছত ব্ৰুডিংটো থাকিবই লাগিব। সাধাৰণতে পোৱালিবিলাকক আমি 15 দিনৰ বাবে ব্ৰুডিঙতে ৰাখোঁ আৰু সেই ব্ৰুডিঙৰ ৰখা টাইমটোতে 5 দিন বা 7 দিনৰ ভিতৰতে আপুনি এই ৰেনিখেট ভেকচিনটো দিব পাৰে। আৰু তেতিয়া আপোনাৰ এই বেমাৰৰ পৰা হাত সাৰিব পাৰে। আৰু বিশেষকৈ জাৰৰ দিনকেইটাত এই বেমাৰৰ প্ৰাদুৰ্ভাৱ বেছিকৈ দেখিবলৈ পোৱা যায়। গতিকে আপুনি বেমাৰ হোৱাৰ আগতেই এই ভেকচিনটো দি ল'লে আপুনি নিশ্চিন্ত হৈ থাকিব পাৰে। এই ডাঙৰ বটলটোৰ পৰা অলপ লিকুইড উলিয়াই আপুনি এই যিটো ভেকচিন আছে তাত আপুনি পুচিং কৰি দিব। তাৰপিছত পুচিং কৰাৰ পিছত আপুনি এই ভেকচিনটো লৰাই দিব। এই ভালকৈ মিহলি হৈ যাব তেতিয়া। এইটো চাওক মিহলি হৈ গ'ল। আৰু এতিয়া মই এই বটলটোৰ পৰা ঔষধখিনি উলিয়াই মই এই ডাঙৰ বটলটোত পুচিং কৰি দিম আৰু গোটেইখিনি আমি একেলগে মিহলি কৰি ল'ম। এতিয়া মই এই ঔষধখিনি উলিয়াই মই পোৱালিবিলাকৰ চকুত এটোপালকৈ দিম, এটা চকুতহে দিম। আৰু পোৱালিবিলাকক চকুত দিওঁতে এটা আপুনি ড্ৰপাৰ ব্যৱহাৰ কৰিব পাৰে। মই মোৰ পোৱালিবিলাক কম হোৱাৰ বাবে মই ড্ৰপাৰ ইউজ কৰা নাই। মই এই চিৰিঞ্জটোৰে মই দিম। চিৰিঞ্জৰ আগটো আপুনি খুলি ল'ব। খুলি লৈ লাহেকৈ এটুপ এটুপকৈ আপুনি চকুত দিব পাৰিব।
এনেকৈ আপুনি কুকুৰাৰ পৰিয়ালবিলাকক প্ৰথম ৰেনিকেট ভেকচিনটো আপুনি দিব পাৰিব আৰু ইয়াৰ 45 দিনৰ পিছত দ্বিতীয়টো ড'জ দিব লাগিব আৰু দ্বিতীয়টো ড'জ দিয়াৰ ভিডিঅ' মই ভৱিষ্যতে আপলোড কৰিম আৰু আপুনি ইমান সময় মোৰ ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ থাকিল। শেষত আকৌ এটা নতুন ভিডিঅ'ত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলোঁ। ধন্যবাদ।